চাকরি হেরাব নাকি মেদ বহুল আরক্ষে কিছুদিন পূর্বে হরব চর্চা চলিছিল বিএমআই টেস্টর আর অসম আরক্ষী নিদ্রা হরণ করেছিল এই বিএমআই টেস্টে আর প্রথমবার 2023 বর্ষত এই বিএমআই টেস্টর প্রথম পর্যায় পরীক্ষা অনুষ্ঠিত হয়েছে আর এবার বিএমআইর দ্বিতীয় পর্যায়ের পরীক্ষা আরম্ভ হয়েছে চতুর্থ অসম আরক্ষীর কাহিনী করার ব্যাটেলিয়ান সাউন্ড গুৱাহাটী যোৰহাট আৰু শিলচৰ এই তিনিটাকৈ স্থানত 1884 গৰাকী আৰক্ষী কনিষ্টেবল আৰু আৰক্ষী বিষয়া অৱতীৰ্ণ হ'ব লাগিব এই বিএমআই টেষ্টত প্ৰথম পৰ্যায়ত উত্তীৰ্ণ হ'ব নোৱাৰা 1884 গৰাকী আৰক্ষী কনিষ্টেবল আৰু আৰক্ষী বিষয়াক দিয়া হৈছে এই দ্বিতীয়টো সুযোগ আৰু এই পৰীক্ষা যদি তেওঁলোক সফল হ'ব নোৱাৰে বা উত্তীৰ্ণ হ'ব নোৱাৰে তেতিয়া হলে হয়তো অতি শীঘ্ৰে তেওঁলোকে স্বেচ্ছামূলক অৱসৰ ল'ব লাগিব গুৱাহাটীত 1100 আৰক্ষীয়ে অৱতীৰ্ণ হ'ব এইবাৰ এই বিএমআই টেষ্টত শাৰীৰিক গঠনৰ ক্ষেত্ৰত 30% বিএমআই নাথাকিলে তেতিয়াহ'লে এই পৰীক্ষাত অনুত্তীৰ্ণ বুলি ঘোষণা কৰা হ'ব এইসকল আৰক্ষী বিষয়াক আৰু অতি শীঘ্ৰে তেওঁলোকে চাকৰি হেৰুৱাৰ আছে সম্ভাৱনা এই কথা ব্যক্ত কৰিছিল ডিজিপি জিপি সিঙে তেওঁ উল্লেখ কৰিছিল যে অসম আৰক্ষীত কাম কৰিবলৈ হ'লে তেওঁলোক ফিট হৈ থাকিব লাগিব মেইন উদ্দেশ্য হ'ল যে আমি এটা পুলিচৰ এটা ডাটাবেছ বনাব খুজিছোঁ গতিকে প্ৰথম অৱস্থাত যেতিয়া বিএমআই টেষ্ট হৈছিল তেতিয়া আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে প্ৰথমে এই পৰীক্ষাত উত্তীৰ্ণ হৈছিল বা এই পৰীক্ষাত তেওঁ অৱতীৰ্ণ হৈছিল উল্লেখ কৰিব পাৰি যে অৱসৰলৈ মাত্ৰ কেইটামান বাকী থকা অৱস্থাত এগৰাকী আৰক্ষী বিষয়াই নিজৰ শৰীৰৰ ওজন 16 কেজি কমাই এক নিদৰ্শন দাঙি ধৰিছে আৰু মোৰ চাকৰি আছে মাত্ৰ এবছৰ মোৰ 16 কেজি বেছি 17 কেজি প্ৰায় যোৰহাট আৰক্ষীৰ অধিকাংশ লোকে শাৰীৰিক সক্ষমতাৰ পৰীক্ষাত সফলতা অৰ্জন কৰিছে যোৰহাট আৰক্ষীৰ মাত্ৰ 18 লোকেহে পুনৰ বিএমআই পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰক্ষীৰ লোকসকলৰ মাজত শাৰীৰিক সক্ষমতাৰ বাবে সৃষ্টি কৰা এই সচেতনতাক সকলোৱে এতিয়া প্ৰশংসা কৰা পৰিলক্ষিত হৈছে অসম আৰক্ষী সঞ্চালক প্ৰধানলৈ মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতে এটা ভাল পদক্ষেপ লৈছে আৰু এনেদৰে 2 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা বিএমআই টেষ্ট আগন্তুক 6 জানুৱাৰীলৈ অব্যাহত থাকিব আৰু এইবাৰৰ এই দ্বিতীয় পৰ্যায়ৰ বিএমআই টেষ্টত অৱতীৰ্ণ হ'ব 1884 গৰাকী আৰক্ষী জোৱান